নমস্কাৰ বন্ধুসকল, এটা নতুন ইনফৰমেশ্যনৰ সৈতে স্মাৰ্ট কেম্প চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ইনফৰমেশ্যনটো লৈ আহিছোঁ, জুনিয়ৰ ইঞ্জিনিয়াৰ কেনেকৈ হ'ব পাৰি। যিসকল ল'ৰা ছোৱালীৰ ভৱিষ্যতে এজন ইঞ্জিনিয়াৰ হিচাপে পৰিচয় লাভ কৰাৰ মন থাকে বা যিসকল অভিভাৱকৰ নিজৰ ল'ৰা ছোৱালীক ভৱিষ্যতে জুনিয়ৰ ইঞ্জিনিয়াৰ হিচাপে কেৰিয়াৰ দিয়াৰ ইচ্ছা আছে, তেওঁলোকে ইনফৰ্মেশ্যনটো শেষলৈকে চাব বুলি আশা কৰিলোঁ। জুনিয়ৰ ইঞ্জিনিয়াৰ হিচাপে নিজকে গঢ় দিবলৈ হ'লে আপুনি পঢ়িব লগা কোৰ্চটো হৈছে পলিটেকনিক। এইটো এটা ডাইৰেক্টৰ অফ টেকনিকেল এডুকেশ্যনৰ আণ্ডাৰৰ 3 ইয়েৰ্ছৰ ডিপ্ল'মা কোৰ্চ হয় আৰু অসমত প্ৰায় 13খনমান গভ পলিটেকনিক কলেজ আছে আৰু প্ৰত্যেকখন কলেজতে চিভিল ইঞ্জিনিয়াৰ, মেকানিকেল ইঞ্জিনিয়াৰ, ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ, অট'মোবাইল ইঞ্জিনিয়াৰ বা টেলিকম ইঞ্জিনিয়াৰ ইত্যাদি বিভিন্ন বিভাগৰ পঢ়াৰ সুবিধা আছে, যিবিলাক 3 ইয়েৰ্ছৰ ডিপ্ল'মা কোৰ্চ হয়। পলিটেকনিকত এডমিশ্যন ল'বৰ বাবে এটা এণ্ট্ৰেন্স এক্সাম দিব লাগিব, যাক পেট বুলি কোৱা হয়, PAT। আৰু এই এণ্ট্ৰেন্সৰ বাবে HSLCত জেনেৰেল কেণ্ডিডেটৰ বাবে 40% আৰু SC ST-ৰ বাবে 35% মাৰ্কছ মেথছ আৰু ছায়েন্স ছাবজেক্টটোত প্ৰয়োজন হ'ব। প্ৰত্যেক বছৰে মাৰ্চ মাহৰ প্ৰথম ভাগত এই এণ্ট্ৰেন্স এক্সামৰ বাবে অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হয় আৰু মে' মাহৰ প্ৰথম সপ্তাহৰ ভিতৰত ইয়াৰ এডমিট কাৰ্ড ইছ্যু হৈ যায় আৰু মে' মাহৰ মাজভাগতে ইয়াৰ এণ্ট্ৰেন্স এক্সামটো ষ্টাৰ্ট হয়, মানে এণ্ট্ৰেন্স এক্সামটো অনুষ্ঠিত হয়। অনলাইন এপ্লাই কৰিবৰ বাবে প্ৰায় 500 টকাৰ এটা ফিজ পে' কৰিব লগা হয় আৰু জুন মাহৰ ফাৰ্ষ্ট উইকত ইয়াৰ ৰিজাল্ট আউট হৈ যায় আৰু এক্সামৰ ৰেংক আৰু স্ক'ৰৰ ওপৰত ভিত্তি কৰি কাউন্সেলিং ষ্টাৰ্ট হয় আৰু সেই কাউন্সেলিঙৰ ওপৰত নিৰ্ভৰ কৰি আপুনি অসমৰ যিকোনো এখন পলিটেকনিক কলেজত ছিট পাব পাৰে। ৰেংকৰ ওপৰত ডিপেণ্ড কৰি আপোনাৰ কেটেগৰীটো হ'ব, মানে কোনটো বিভাগত আপুনি পঢ়িব লাগিব, সেইটো এণ্ট্ৰেন্স এক্সামটোৰ আপোনাৰ ৰেংকৰ ওপৰত নিৰ্ভৰ কৰিব। এক্সামটোৰ বাবে চিলেবাছ বুলি ক'বলৈ আপুনি ক্লাছ 8, 9, 10ৰ ছায়েন্স মেথছৰ ভিত্তিতে হয় আৰু সকলো MCQ টাইপৰ কুৱেশ্যন হয়, 4টা অপশ্যন থকা, আৰু ইয়াৰ বাবে আপুনি 8, 9, 10ৰ মেথছ ছায়েন্স এই ছাবজেক্টকেইটা ভাল ধৰণে পঢ়িলে সেয়াৰ ভিত্তিতে এক্সামটো হ'ব। আশা কৰিছোঁ ইনফৰ্মেশ্যনটো উপযোগী আছিল। যদিহে ইনফৰ্মেশ্যন ভাল পাইছে, লাইক কৰিব আৰু ওচৰ চুবুৰীয়া ল'ৰা ছোৱালীসকলৰ মাজলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যদি আপুনি মোৰ চেনেলটোত নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।